মুঠেই সুরক্ষিত নহয় নারী আন্তু পাদে দিয়ক বিগত 24 ঘণ্টাৰ ভিতৰতে স্বামীৰ হাততে ৰাজ্যত প্ৰাণ গল দুগৰাকী কৈ পত্নীৰ দেওবাৰৰ ঘটনা ৰূপহী হাতৰ জুৰিয়াত নিদ্ৰাৰত অৱস্থাত কানৰ তলত বাতামেৰে কুবাই কুবাই প্ৰাণ ললে পাঁচ সন্তানৰ মাতৃ ইফালে ধুবুৰীৰ কুমৰীত ৰেপি ৰেপি ডিঙি কাটিলে স্বামীয়ে পত্নীক মানৱতা বৰ্জন দানৱতাৰ গৰ্জন বিখাসৰ চৰিত্ৰ একে কুবে অৰ্জন প্ৰকৃতাৰ্থত হৈছে কি ধুবুৰী জিলাৰ ফকীৰগঞ্জ আৰক্ষী চকীৰ অন্তৰ্গত কুমৰীত পত্নীক ডিঙি কাটি হত্যা কৰিলে স্বামীয়ে পত্নীক হত্যা কৰি স্বামীয়ে জাপ দিলে পুখুৰীত উত্তেজিত ৰাইজৰ আক্ৰমণত আহত দুই তিনিজন আৰক্ষী ৰাইজক নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে শূন্যলৈ কেইবাজাই গুলি ফুটালে আৰক্ষীয়ে হত্যাকাৰীক পুখুৰীৰ পৰা উদ্ধাৰ কৰি ফকীৰগঞ্জ আৰক্ষী থানালৈ লৈ যায় দেখা পাইছো যে ঘৰৰ সন্মুখত মাৰি পেলাই থৈ দিছে ডিঙি কাটি সন্মুখত পেলাই থৈ দিছে আৰু বহুত মানুহ আছিল জানাজানি হৈছে প্ৰায় 20,000-30,000 মানুহ উপস্থিত হৈছিল মৰাৰ আগত তেওঁৰ শ্বশুৰ শাশুৰ লগত ঝগৰা হৈছিল কিহৰ কাৰণে হত্যা কৰিছে জানিব পাৰিছে সেইটো জনা নাই তেওঁৰ শ্বশুৰ শাশুৰ লগত ঝগৰা হয় আনহাতে এয়া চাওক জুৰিয়াৰ আলিটাঙনিৰ নৃশংস হত্যাকাণ্ডৰ পাছৰ দৃশ্যাংশ ঘৰুৱা কণ্ডলৰ বাবে স্বামী শ্বহীদুল ইছলামে কাঠৰ টুকুৰাৰে মৰিয়াই মৰিয়াই হত্যা কৰে পত্নী ফাতেমা খাতুনক হত্যাকাণ্ড সংঘটিত কৰা ঠাইত কেৱল পৰিৰল তেজৰ চেকুৰা ইতিমধ্যে ঘটনাস্থলী নগাঁও আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে যদিও শ্বহীদুলক আটক কৰিব পৰা নাই দুয়োটা ঘটনা সংঘটিত কৰা দুই মানৱ মানসিকভাৱে অসুস্থ এয়া অৱশ্যে পৰিয়ালৰ লোকৰ মন্তব্য তাৰ মাজতে উত্থাপিত হৈছে প্ৰশ্ন সঁচাকৈয়ে মানসিকভাৱে অসুস্থনে আইনৰ সুৰুঙাৰে সৰাৰ বাবে কৌশলেৰে দিছে এই তথ্য ৰূপহী হাতৰ পৰা মোজাম্মিল হক আৰু মানকাছৰৰ পৰা শ্বাহজাহান আলী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মুঠেই সুৰক্ষিত নহয় নাৰী আনটো বাদেই দিয়ক বিগত 24 ঘণ্টাৰ ভিতৰতে স্বামীৰ হাততে ৰাজ্যত প্ৰাণ গল দুগৰাকীকৈ পত্নীৰ দেওবাৰৰ ঘটনা ৰূপহী হাতৰ জুৰিয়াত নিদ্ৰাৰত অৱস্থাত কাণৰ তলত বাতামেৰে কোবাই কোবাই প্ৰাণ ললে পাঁচ সন্তানৰ মাতৃ ইফালে ধুবুৰীৰ কুমৰীত ৰেপি ৰেপি ডিঙি কাটিলে স্বামীয়ে পত্নীক মানৱতা বৰ্জন দানৱতাৰ গৰ্জন বিখাসৰ চৰিত্ৰ একে কুবে অৰ্জন প্ৰকৃতাৰ্থত হৈছে কি ধুবুৰী জিলাৰ ফকীৰগঞ্জ আৰক্ষী চকীৰ অন্তৰ্গত কুমৰীত পত্নীক ডিঙি কাটি হত্যা কৰিলে স্বামীয়ে পত্নীক হত্যা কৰি স্বামীয়ে জাপ দিলে পুখুৰীত উত্তেজিত ৰাইজৰ আক্ৰমণত আহত দুই তিনিজন আৰক্ষী ৰাইজক নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে শূন্যলৈ কেইবাজাই গুলি ফুটালে আৰক্ষীয়ে হত্যাকাৰীক পুখুৰীৰ পৰা উদ্ধাৰ কৰি ফকীৰগঞ্জ আৰক্ষী থানালৈ লৈ যায় দেখা পাইছো যে ঘৰৰ সন্মুখত মাৰি পেলাই থৈ দিছে ডিঙি কাটি সন্মুখত পেলাই থৈ দিছে আৰু বহুত মানুহ আছিল জানাজানি হৈছে প্ৰায় 20,000-30,000 মানুহ উপস্থিত হৈছিল মৰাৰ আগত তেওঁৰ শ্বশুৰ শাশুৰ লগত ঝগৰা হৈছিল কিহৰ কাৰণে হত্যা কৰিছে জানিব পাৰিছে সেইটো জনা নাই তেওঁৰ শ্বশুৰ শাশুৰ লগত ঝগৰা হয় আনহাতে এয়া চাওক জুৰিয়াৰ আলিটাঙনিৰ নৃশংস হত্যাকাণ্ডৰ পাছৰ দৃশ্যাংশ ঘৰুৱা কণ্ডলৰ বাবে স্বামী শ্বহীদুল ইছলামে কাঠৰ টুকুৰাৰে মৰিয়াই মৰিয়াই হত্যা কৰে পত্নী ফাতেমা খাতুনক হত্যাকাণ্ড সংঘটিত কৰা ঠাইত কেৱল পৰিৰল তেজৰ চেকুৰা ইতিমধ্যে ঘটনাস্থলী নগাঁও আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে যদিও শ্বহীদুলক আটক কৰিব পৰা নাই বহুত মানুহ আছিল যদি ডাক্তৰ ঘৰৰ নিতো বা চিভিলৰ নিতো নগাঁও নিতো নাৰ্ছিঙৰ নিতো কিন্তু
তো চেষ্টা করলে বাস্তব ফল নইলে দুয়োটা ঘটনা সংঘটিত করা দুই মানব মানসিকভাবে অসুস্থ এয়া অবশ্যই পরিয়ালর লোকর মন্তব্য তার মাজতে উত্থাপিত হয়েছে প্রশ্ন সচাকয়ে মানসিকভাবে অসুস্থনে আইনের সুরুঙারে হরার বাবে কৌশলেরে দিছে এই তথ্য রূপহী হাতর পরা মোজাম্মিল হক আর মানকাসরের পরা শাহজাহান আলীর রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।